নমস্কাৰ, মই ঋতু মেধি আৰু স্বাগতম জনাইছোঁ টাইম এইটোলৈ। এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। যি সময়ত দেখিবলৈ পোৱা গৈছে কৰোণা ভাইৰাছে সংহাৰী ৰূপ ধাৰণ কৰিছে সমগ্ৰ বিশ্বজুৰি আৰু ভাৰতবৰ্ষতো তাৰ প্ৰভাৱ পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তলৈকে ভাৰতবৰ্ষত আক্ৰান্ত হৈছে 500তকৈ অধিক লোক। আৰু এই মুহূৰ্তলৈকে কৰোণা ভাইৰাছৰ ভয়াৱহতা এতিয়াও বুজি পোৱা নাই একাংশ লোকে। মহামাৰী কৰোণাক লৈ চৰকাৰী নিৰ্দেশনা ভংগ কৰিছে একাংশ লোকে আৰু চৰকাৰী নিৰ্দেশনা ভংগ কৰি কাছাৰ ফেক্টৰীত এতিয়াও চলি আছে কাম কাজ। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছোঁ টাইম মিটৰ দৰ্শকসকলক, কিয়নো যি সময়ত দেখিবলৈ পোৱা গৈছে কেন্দ্ৰীয় চৰকাৰ অথবা ৰাজ্য চৰকাৰখনে বিভিন্ন সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ পাছতো প্ৰায় 500 শ্ৰমিকৰ দ্বাৰা দিনে নিশাই কাম কৰোৱাইছে ফেক্টৰীটোত একাংশ কৰ্মচাৰীয়ে। আৰু কৰোণাক লৈ সতৰ্কতা নিৰ্দেশনা আওকাণ কৰি এতিয়াও ফেক্টৰীটোত চলি আছে কাম কাজ। আৰু নিশা একাংশ স্থানীয় ৰাইজে বন্ধ কৰালে নুডলছ ফেক্টৰীটোৰ কাম। ইয়াৰ নিশাৰ ভাগৰ দৃশ্যাংশ দেখুৱাইছোঁ টাইম মিটৰ দৰ্শকসকলক। আৰু ফেক্টৰীটোত কোনো ধৰণৰ সতৰ্কতা অৱলম্বন নকৰাকৈ, কোনো ধৰণৰ ব্যৱস্থাৰ কথা জ্ঞাত নকৰাকৈ এইদৰে 500ৰ পৰা 600 নিৰীহ শ্ৰমিকক এইদৰে কাম কৰোৱাইছে একাংশ ভুক্তভোগীয়ে। আৰু নিশাৰ ভাগত একাংশ স্থানীয় সচেতন ৰাইজে ফেক্টৰীটোৰ কাম বন্ধ কৰোৱাবলৈ অহা পৰিলক্ষিত হ'ল। সেই নিশাৰ ভাগৰ দৃশ্যাংশ দেখুৱাইছে। সকালে পাব্লিক আমাৰ গৈছিল, তখন আমি মেনেজাৰ চাহাবে ফোন কৰি তাই কলকাতাত আমাৰ তাই কৈছিল ডি চি চাহাবে তাই পাৰ্মিশ্যন দিছে আৰু 7,000 টেকেট তাই কাৰ্টন ভৰিয়া ৰাখটা ডি চিৰ অৰ্ডাৰে তাই চলে আছে। অৰ্ডাৰ কটাৰ পৰা কোৱাৰ পৰা আমি পাব্লিকে এই সান্ত্বনা দিয়ে পঠাইছি কেমনে ডি চি বা কে ডি চি অৰ্ডাৰ এই বেপাৰে তাই ফেক্টৰী মেনেজাৰে ৰিটাৰ জবাব দি তাই নিবা, যিহেতু এইখানে বাইরের গাড়ি আর এখন বাইরের মানুষের লোকের লগে ভাইরাস আর বাইরে বাইরে আমরা গ্রামে ছড়াইব, আমরা প্রতিবাদ জানাই আর যেটা অতি সত্তর বন্ধ হোক। গ্যাসের উপরে কটা সময় আইসেন আপনারা? আমরা তো 10টা 2টা ঢুকছি। 2টা ঢুকছো, এখন কটা বাজার? এখন তো টাইম দিয়ে দিলে 7টা 7টা। কত সময় ডিউটি আছিল? আরো 2 ঘন্টা ডিউটি করতে আসলাম। এমনিতে কয় শিফটে কেন ডিউটি হয়? 3 শিফট। এর আগে শিফটটা কয়টা থেকে কয়টা আছিল? 6টা থেকে 2টা। এর আগে শিফটটাও চলছে এরকম? হ্যাঁ, এর আগে শিফটটা চলছে এক শিফট। আৰু নিশাৰ ভাগত একাংশ স্থানীয় সচেতন ৰাইজে প্ৰশাসনৰ সহযোগত বন্ধ কৰোৱালে ফেক্টৰীটোৰ কাম। কৰোণা ভাইৰাছৰ ভয়াৱহতা এতিয়াও বুজি পোৱা নাই একাংশ ৰাইজে আৰু মহামাৰী কৰোণাক লৈ চৰকাৰী নিৰ্দেশনা ভংগ কৰিছে আছাম লোকে। আৰু এটা নুডলছ কোম্পানীত নিশাৰ ভাগলৈকে 500ৰ পৰা 600 শ্ৰমিকক কাম কৰোৱাইছে একাংশ ফেক্টৰীৰ কৰ্মচাৰীয়ে।